हेलो এতিয়া মই ক্লাস 10 যেটো 10 নম্বৰ লেসন আছিল সেই 10 নম্বৰ লেসনৰ পৰা কি যিমানবোৰ প্ৰশ্নাৱলী আৰু কি অনুশীলনী কোশ্চেন আছে গোটেইবোৰ কোশ্চেন কৰিম এই চেপ্টাৰৰ নামখন কি আছিল আমাৰ পোহৰ প্ৰতিফলন আৰু কি প্ৰতিসৰণ পোহৰৰ প্ৰতিফলন আৰু প্ৰতিসৰণ এটা কি কৈছে লাইট ৰিফ্লেকশন এন্ড কি ৰিফ্লেকশন এন্ড ৰিফ্ৰেকশন তে ইয়াত যিমানবোৰ কোশ্চেন আছে গোটেইকেইটা কোশ্চেন আমি কি কৰিম সো আমাৰ কি প্ৰথম যেটো প্ৰশ্নাৱলী আছে তোমাৰ प्रश्नावली क्वेश्चन बर करें और ये प्रश्नावली आमार पेज नम्बर तो किताबत से पेज नम्बर किमान আছে आमार किताबत किमान कि 168 এই 168 এর যে এক নম্বৰ क्वेश्चन কি আছে অবতল দাপনৰ মুখ্য ফোকাসের সংজ্ঞা দিয়া মানে কি কইছে যে অবতল দাপন কাক বলে সেই অবতল দাপন কাক বলে এটা क्वेश्चन কি আমার কিতাবের ভিতরতে দিয়া আছে এই क्वेश्चनটো মই কিতাবের পৰা লিখি লৈছো সো এই क्वेश्चनৰ এনসারটো সোয়া এইখিনি লিখিছো মই যে অবতল দাপনৰ মুখ্য ফোকাসের সংজ্ঞা সে কিতাবত কি কৈছে যে মুখ্য অক্ষৰ সমান্তৰালকৈ কেইবাৰ ডালো ৰশ্মি অবতল দাপনৰ আপাতিত হৈছে এই সকলোবোৰ ৰশ্মি মুখ্য অক্ষৰ এটা বিন্দুত লগ লাগিছে এই বিন্দুটোক মুখ্য ফোকাস বলে সো এই কোশ্চেনটোৰ এনসারটো লিখিছো আৰু তোমালোকক আমি মই কি পঢ়ি শুনাই কৈ দিছো কিন্তু এই কথাখিনি তোমালোকে বহুতকে বুজি নাপাবা সেই কাৰণে আমি ইয়াকে এখন চিত্ৰ আঁকিছো এই চিত্ৰখন চালে কি সকলোকে বুজিব সো এই চিত্ৰটো কি আছে সো আমাৰ এইটো এটা কি আছে অবতল দাপন আছে সো এইখিনি আমাৰ কি হয় এটা অবতল দাপন এইটো কি হ'ব অবতল কি দাপন এটা আমাৰ অবতল দাপন তে অবতল দাপনত এই আমাৰ কি ৰশ্মি আহি কি পৰি আছে এইটো এটা ৰশ্মি যেটা আমি নাম্বাৰিং কৰিছো 1 নম্বৰ 2 নম্বৰ 3 4 এই চাৰিটা কি ৰশ্মি আমি কি নাম্বাৰিং কৰিছো এই প্ৰতিটো ৰশ্মি আমাৰ কি অসীমৰ পৰা বহুত সূৰ্যৰ ধৰা কি সূৰ্যৰ পৰা আহি আছে সূৰ্যটো আমাৰ কি বহুত দূৰত আছে এই ৰশ্মিৰ আমাৰ অসীমৰ পৰা আহিছে আহি আনে কি কৈছে আমাৰ কি আপাতিত হৈছে কত আপাতিত হৈছে দাপনত দাপনত আপাতিত হোৱাৰ পিছত আকৌ কি হৈছে এই প্ৰতিফলিত আগত কি আহি পৰিছে পৰাটো কাম কি বলে আপাতিত ইয়াৰ পৰা আকৌ এনেকৈ যে বেকা কৈ গৈছে আমি কি বুলি কম প্ৰতিফলন বুলি কম তে অসীমৰ পৰা অহা ৰশ্মি আমাৰ কি দাপনত পৰাৰ পিছত বা আপাতিত হোৱাৰ পাছত প্ৰতিফলিত হৈ যিটো বিন্দুত কাটেবা কি লক লাগে সেই বিন্দুটোক আমি কি বুলি কম মুখ্য কি ফোকাস তে আমাৰ যিমানবার ৰশ্মি আছে সো ৰশ্মি 1 2 3 4 গোটেইকেইটা ৰশ্মি আমাৰ কি দাপনত আপাতিত হোৱাৰ পিছত কি প্ৰতিফলিত হৈছে তে প্ৰতিফলিত হৈ আমাৰ কি মুখ্য এটো আমাৰ ডাঙৰটোৰ নাম কি মুখ্য অক্ষৰ কি এই বিন্দুত কাটিছে এই বিন্দুটোৰ নাম কি হ'ব মুখ্য কি ফোকাস তে এইখিনি কথা আর কি তোমাৰ কোশ্চেনত লিখা আছে এইটো কি তুমি এতিয়া যদি তুমি পঢ়া কোশ্চেনটো পঢ়া এতিয়া ভালকৈ কি বুজি পাবা তে এইখিনি কোশ্চেনৰ বিষয়ে এইখিনি আছিল ইয়াৰ আমাৰ পিছত যে 2 নম্বৰ কোশ্চেনটো কি দিছে কি প্ৰশ্নাৱলীৰ 2 নম্বৰ কোশ্চেন সোৱা কি কৈছে যে গোলাকাৰ দাপন এখনৰ ভাঁজ ব্যাসাৰ্ধ 20 সেন্টিমিটাৰ ইয়াৰ ফোকাস দৈৰ্ঘ্য কিমান হ'ব সো আমাৰ এই কোশ্চেনটো আকৌ মই উঠাই দিছো যে গোলাকাৰ দাপনৰ এখনৰ ভাঁজ ব্যাসাৰ্ধ 20 সেন্টিমিটাৰ ইয়াৰ ফোকাস দৈৰ্ঘ্য কিমান এই কোশ্চেনটো এনসার কৰিছো যে দিয়া আছে কি আছে দিয়া আছে ভাঁজ ব্যাসাৰ্ধ কি হেৰে বুঝা আমি ক্যাপিটাল আর এর বুঝা ভাঁজ ব্যাসাৰ্ধ r = কি 20 সেন্টিমিটার দেখে আমি জানো f = r/2 এইটো আমাৰ কি সূত্র হৈছে তো এই সূত্র মতে আমি কি নিউমেৰিকেলটো বা অংকটো কৰি আছো r এর ভ্যালু কিমান দিছে 20 তে r এর জায়গাত মই কিমান বসে 20 তলত কিমান আছে 2 আছে তে আমি 20 ক 2 এর দি হৰণ কৰি কিমান পাম আমি 10 পাম তে এই 10 টো হ'ব কি f এর ভ্যালু বা স্মল f যাক আমি কি বুলি ক ফোকাস কি দৈৰ্ঘ্য তে এইখিনি কথা আমি তলত লিখিছো যে গোলাকাৰ দাপন এখনৰ ফোকাস দৈৰ্ঘ্য হ'ল 10 সেন্টিমিটাৰ এইখিনি আমাৰ কি 2 নম্বৰ আছে এতিয়া কো 3 নম্বৰ কি হৈছে এখন দাপনৰ নাম কোৱা যেখনে থিয় আৰু বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে এটা আমাৰ দাপনৰ নাম কৈছে কৈছে যে এই দাপনখনে আমাৰ কি থিয় আৰু কি বিবৰ্ধিত আমি জানো যে উত্তল দাপনে কি কৰে আমাৰ থিয় প্ৰতিবিম্ব গঠন কৰে কিন্তু এই বিবৰ্ধিত নকৰে আমাৰ অবতল দাপন আছে নহয় অবতল দাপনে আমাৰ কি কৰে থিয় আৰু কি বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে তে আমাৰ 3 নম্বৰ কোশ্চেনৰ এনসারখিনি আমি কি দি আছো সোয়া যে কি কৈছে কোশ্চেন 3 নম্বৰ কোশ্চেন যে এখন দাপনৰ নাম কোৱা যেখনে থিয় আৰু বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে বহুত আছে বিবৰ্ধিত বুজি নব বিবৰ্ধিত মানে আমি ডাঙৰক বুজাইছে ডাঙৰ বস্তু যে এটা কি ৰশ্মি এটা কি লক্ষ্যবস্তু আছে এই লক্ষ্যবস্তুকে যদি কিবা যদি লক্ষ্যবস্তু
যেটো প্ৰতিবিম্ব ডাঙৰ দেখোতে আমি ইয়াক কি বুলি কম বিবৰ্ধিত বুলি কম তে কি কৈছে চোৱা এখন দাপনৰ নাম কোৱা যিখনে কি থিয়ৰে বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে এই দাপনখনৰ নাম হৈছে কি অবতল দাপন এইখিনি আমাৰ তোমাৰ এনসাৰ হল কি অবতল দাপন কিন্তু এই কথাখিনি আকৌ কি বুজাৰ কাৰণে আমি কি অলপ ডাঙৰ কৰি লিখিছো সেইখিনি কথা তোমালোকে কি চাবা কি কৈছে যেতিয়া লক্ষ্যবস্তু স্থান ফোকাস আৰু কি মেৰুৰ মাজত হয় তেতিয়া এই অবতল দাপনে বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে আমাৰ যদি মুখ্য মাজত আমাৰ কি আছে ফোকাস দৰকাৰ মেৰু আছে এই মেৰু আৰু কি ফোকাস দৰকাৰ মাজত যদি কোনো লক্ষ্যবস্তু ৰখা হয় এই লক্ষ্যবস্তুটোৰ কি প্ৰতিবিম্বটো আমাৰ কি বিবৰ্ধিত হ'ব এইটো আমাৰ আমি চিত্ৰ আঁকিছো চোৱা সো এইটো আমাৰ কি আছে ভাস কেন্দ্ৰ এইটো আমাৰ কি হ'ব ফোকাস কেন্দ্ৰ এইটো আমাৰ কি মেৰু সো আমাৰ ফোকাস কেন্দ্ৰ আৰু কি মেৰুৰ মাজত এটা কি আমি লক্ষ্যবস্তু ৰাখিছো এই লক্ষ্যবস্তুৰ নাম কি আছে এ বি আমাৰ কি আছে লক্ষ্যবস্তু এই এ বি লক্ষ্যবস্তুৰ পৰা এটা ৰশ্মি কত আমাৰ মেৰুৰে এনেকৈ যাব আকৌ কি এই এ বি যিটো ৰশ্মি লক্ষ্যবস্তু আছে ইয়াৰ মূৰেৰে এটা কি ৰশ্মি কৰে আমাৰ কি ভাস কেন্দ্ৰৰ মাজেৰে যাব যদি ভাস কেন্দ্ৰৰ মাজেৰে যদি এটা ৰশ্মি যায় এই ৰশ্মিৰ আকৌ ভাস কেন্দ্ৰৰ মাজেৰে উভতে সেইকাৰণে আমি দুটা কার চিহ্ন দিছো এটা কি এইফালে আৰু এটা কি উল্টা ফালে কার চিহ্ন দিছো এই কার চিহ্নৰ মিনিং এইটো বুজাইছে যে আমাৰ একে যদি ভাস কেন্দ্ৰৰ মাজেৰে যেটো ৰশ্মি যাব সেই ৰশ্মিটো আকৌ কি আহিব আমাৰ সেই বিন্দুৰে ঘূৰি আহিব কিন্তু সো আমাৰ কি যেটো মেৰুৰ মাজেৰে গৈছে ইয়াত আমি কি দুটা অপোজিট উল্টাকৈ কিবা কার চিহ্ন দিছো নেকি দিয়া নাই মানে কি আমাৰ মেৰুৰ মাজেৰে গলে এই মেৰুৰ মাজেৰে যাব ইয়াৰ উভতি নহয় অকল ভাস কেন্দ্ৰৰ মাজেৰে যেটো ৰশ্মি যাব সেই ভাস কেন্দ্ৰৰ মাজেৰে উভতি আহে তে ইয়াৰ যেটো আমাৰ এ বি যেটো লক্ষ্যবস্তু ইয়াৰ প্ৰতিবিম্ব কি হৈছে এ ড্যাশ বি ড্যাশ সো এ বি কৈ এ ড্যাশ বি ড্যাশ কৈ ডাঙৰ হৈছে সেইকাৰণে কৈছে যে বিবৰ্ধিত আমাৰ এ বি যেটো লক্ষ্যবস্তু আছে ইয়াৰ প্ৰতিবিম্বটো কি পালো আমি বিবৰ্ধিত পালো এইখিনি কথাই আছে এতিয়া কৈছে 4 নম্বৰ কোৱেশ্চন কৈছে এটো কিতাপত আছে যে গাড়ীৰ পিছলৈ চোৱা দাপন হিচাপে উত্তল দাপন কিয় পছন্দ কৰা হয় গাড়ী যদি পিছলৈ চাব আমি কি উত্তল দাপন কিয় ব্যৱহাৰ কৰো চোৱা যে উত্তল দাপনে সৰুকৈ হলো কি থিয় প্ৰতিবিম্ব উত্তল দাপনে সৰুকৈ হলো থিয় প্ৰতিবিম্ব গঠন কৰে আমাৰ উত্তল দাপনে আমাৰ যিমানবোৰ প্ৰতিবিম্ব গঠন কৰে থিয় হয় আৰু যদিও সৰু হয় কিন্তু প্ৰতিবিম্ব গটেকেটা কি থিয় হয় আৰু এই দাপনৰ দৃষ্টি ক্ষেত্ৰ বহল আৰু এই দাপনখনে কি কৰে দৃষ্টি ক্ষেত্ৰকে বহল আৰু সেইভাবে এই পিছলৈ চোৱা দাপন হিচাপে উত্তল দাপন কি ব্যৱহাৰ কৰা হয় তে এইখিনি আমাৰ কি চাৰিটা কোৱেশ্চন আছিল যে আমাৰ প্ৰশ্নাৱলী 1 ৰ চাৰিটা কোৱেশ্চন আছিল এই কোৱেশ্চন কেইটাৰ আমি এনসাৰ দিলো আৰু কি বুজাইও দিলো বহুতে কি বুজি নাপায় কোৱেশ্চন কিতাপতে আছে এইবোৰ গটেকেটা কোৱেশ্চন কিতাপতে আছে বুজাৰ কাৰণে আমি কি এইবোৰ কি কৈ দিছো তে এইখিনি আছিল আমাৰ কি প্ৰশ্নাৱলী 1 তাৰ পিছত আমাৰ কি উদাহৰণ আৰু কি প্ৰশ্নাৱলী আকৌ আহিব সেইখিনি ইয়াত যিমানবোৰ কোৱেশ্চন আছে আৰু কি এই চেপ্টাৰ বহুত আমাৰ কি নিউমেৰিকেল থাকে নিউমেৰিকেল কেটা আমি কৰিম আৰু কি বুজাই দিম এইখিনি আছিল আমাৰ প্ৰশ্নাৱলী 1